2012 চনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে টুইটাৰ যোগে প্ৰকাশ কৰিছিল যে তেলৰ দাম যেতিয়া দেশত বাঢ়ে তেতিয়া সেই চৰকাৰখন অসফল বুলি কোৱা হয়। এতিয়া তেলৰ দাম এনেকৈ বৃদ্ধি পাইছে, এই বৃদ্ধি পোৱাৰ পৰিপ্ৰেক্ষিতত কোনো ধৰণৰ নিয়ন্ত্ৰণৰ কথাটো অহা নাই, নিয়ন্ত্ৰণ কৰিব পৰা নাই তেওঁলোকে। আৰু তেল বুলি নহয়, সকলো সামগ্ৰীতে মূল্য বৃদ্ধি হৈছে। এই মূল্য বৃদ্ধি ৰোধ কৰিব নোৱাৰাৰ প্ৰতিবাদত আমি আজি কুমাৰিকাটা আঞ্চলিক ছাত্ৰ সন্থাই পেট্ৰলিয়াম মন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানৰ প্ৰতিমূৰ্তি দাহ কৰিছোঁ। লগতে ইয়াৰ পৰা দাবী জনাইছোঁ যে পেট্ৰলিয়াম জাত যি সামগ্ৰী আছে, পেট্ৰলকে আদি কৰি যিবোৰ সামগ্ৰী আছে, এই সামগ্ৰীবোৰৰ মূল্য বৃদ্ধি অতি শীঘ্ৰে ৰোধ হ'ব লাগে।